সাধু গুরু বৈষ্ণব ভকত ভকতনী যুবক যুবতী শিশু শিশুই সবার চরণলে আমার ধর্ম মাথা থাকে আজি ভালমান দিন হয়েছে এই আমার কৃষাশত আহার নাই আজি আমার পরম ভাগ্য যখন সদাশয় লোকে আমার আমন্ত্রণ করে আনি আপনার পাও তুলি লওয়া সুবিধাকণ দিলে সেই সকল ঈশ্বরে মঙ্গল করক মনের বাঞ্ছা পূর্ণ করক আয়ুষ বিঘিনি শূন্য করক অসহ্য বিভূতি প্রদান করক আগলে এনে ধরনের মহান অনুষ্ঠান পাতি আমার দরে ভকতি দরিদ্র লোক সকল ভক্তি তত্ত্ব জ্ঞান দিয়ক বলে মানে ভগবানের উচ্চ প্রার্থনা করি
আৰু লগতে আজি আমাৰ গুণী জ্ঞানী সাধুসকলে কপিল মুনি ভক্তি যুগৰ আখ্যানটো আমাক আগবঢ়াই দিলে। এই ভক্তি যুগৰ আখ্যানটো আমি অকণমান আপোনাসকলৰ মাজত কৈ যাম, জানিবা অজানিতে যদি আমাক কিবা আপিচ হয় আটাইকণ আপোনাসকলে শুধৰাই লৈ আমাকো দুটি ভাল জ্ঞান দিব বুলি সবাল চৰণতে মোৰ পৰিপাঠ থাকে। এতিয়া এইকণে হ'ল ভক্তি যুগ, দেৱতী মাতৃৰ গৰ্ভত কেনেকৈ কপিল মুনি জন্ম হ'ল, কদম মুনি ঔৰসত, এই কাহিনীটো ওলাবগৈ ইয়াৰ পাছত বাৰু কঢ়িয়াকৈ। আৰু কপিল মুনি ওচৰত আজি দেৱতী মাতৃয়ে বিচাৰিছে যে বাছা, কলিত মনুষ্যসকলে কি ভকতি কৰিলে আত্মাক গতি দিব পাৰিব, কি ভকতি কৰিলে দুখ ভুল অপৰাধবোৰ মোক্ষণ কৰিব পাৰিব, কি ভকতি কৰিলে আপায় অমংগল সকলো দূৰ হ'ব, কি ভকতি কৰিলে গৃহে গৃহে সাধু বৈষ্ণৱ সন্তান সন্ততিৰ জন্ম হ'ব, আটাইকণ কথা মোক কৈ যায়। তেতিয়া দেৱহতী মাতৃ কপিল মুনিয়ে কৈছিল, মাতৃ ইমান হোৱা কথা আপোনাক লগা হ'ল যে কাৰণটো, দেৱহতী মাতৃয়ে কৈছে কাৰণটো এইটোৱে বাছা, তুমি মোৰ আগত এইখন কথা কথা কোৱা মানে নিশ্চয় এইখন কথা কৰোৱা পৃথিৱী এখনত ফুৰি ল'ব। আৰু সেই কথাখনকে কলি নৰসকলে ক'ৰবাত পাই যদি বুটলি লয় নিশ্চয় ইহকালে পৰকালে তেওঁলোকে শান্তি পাব, গতিকে কৈ যোৱা। এতিয়া আমাক সংবাদ দেখুৱাব কেইবাটাও, কাৰণ এইকণে হ'ল সত্যযুগৰ প্ৰথমত কপিল মুনিয়ে দেৱহতী মাতৃক কোৱা কথা, প্ৰথম সংবাদ। দ্বিতীয় সংবাদ হ'ল প্ৰভু ভগৱন্ত বৈকুণ্ঠক যোৱাৰ সময়ত উদ্ধৱক কৈ যোৱা কথা। তৃতীয় সংবাদ হ'ল বনৰ মাজত বনবাসত যোৱা সময়ত ৰাজা যুধিষ্ঠিৰৰ আগত দেৱৰ্ষি নাৰদে কোৱা কথা, তৃতীয় সংবাদ। আৰু চতুৰ্থ সংবাদ হ'ল কপিল মুনি আশ্ৰমত কৃষ্ণ কৃষ্ণ, মৈত্ৰেয়ী মুনি আশ্ৰমত মৈত্ৰেয়ী মুনিয়ে বিদুৰক কোৱা কথা। আকৌ সেইখন কথাকে আজি গংগাৰ পাৰত শুকদেৱে পৰীক্ষিতক বুজাই গৈ আছে যে সাত দিনৰ ভিতৰত ৰজা তোমাক প্ৰথমেৰে দংশন কৰিব, তুমি আকৌ ভাবি নল'বা, পাঁচ বছৰ বয়সৰ সৰু ল'ৰাটোৱে অভিশাপ দিলে লাগিব উপায় নালাগিব উপায় তেনে ভাব নল'বা। অসত দিনৰ ভিতৰত ককে দংশিবু অব্যৰ্থ নহয় মুনি বচন নিচয়ে ফুলিবু, অৱশ্যে লাগিব। গতিকে তুমি আজি একখন হৈ এই মহান ভাগৱত শুনি যোৱা, মোৰ গৰ্ভত 18,000 ভাগৱতৰ শ্লোক সোমাই আছে, আজি একাধিকমে বাদ কৰি যাম, তুমি একখন হৈ ভাগৱত শুনা। তেতিয়া পৰিধি ৰজাই কপিল কৃষ্ণ শুকদেৱৰ দুইখন চৰণতে ধৰি কৈছিলে যে গুৰুদেৱ মোক বুজাই দিয়কচোন একখন মানে কি। তেতিয়া শুকদেৱে বুজাই দিছে একখন মানে হ'ল কাই মন বাইক এক কৰা, কাই মানে হ'ল আমাৰ দেহটো, মন মানে হ'ল ইন্দ্ৰিয় বগৰ ৰিপু ধাতু সকলোৰে গুৰিয়ালটোৰ নামে হ'ল মন, বাইক মানে হ'ল জীৱাখন, এই তিনিটা বস্তু তুমি আজি এক কৰা, লাভ হয় ঘৃণা তিনিটা বস্তু বাদ দি ভাগৱত শুনা। এই ৰজা সাত দিনৰ ভিতৰত তোমাক প্ৰথমকে দংশন কৰিব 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 ৰেহে নাই, গতিকে এই মহান ভাগৱত মই কৈ যাম, তোমাৰ য'ত য'ত সন্দেহ আহে য'ত য'ত আসোঁৱাহ আহে তুমি প্ৰশ্ন কৰিবা, সেই প্ৰশ্নৰ যথাযথ উত্তৰ মই তোমাক দি যাম, আৰু সেই মন্দিৰ তুমি এখন হোৱা মানে লাজ, আজি লাজ নকৰিবা। মই ভাগৱত কৈ যাওঁতেই এনে কিছুমান কথা মোৰ আহিব আজি, যি কথাবোৰ বাপেকে জীয়েকে শহুৱেকে বোৱাৰীয়েকে বাপেকে পুত্ৰ পুতেকে শুনিব নোৱাৰে, শুনিলে লাজ লাজ লাগে, তেনেবোৰ কথা মোৰ দেহৰ পৰা আহিব, আৰু তুমি এইবোৰ লাজ নকৰিবা, সকলো মোৰ পৰা শুনি তুমি উত্তৰটো গ্ৰহণ কৰিবা। আৰু হয় আমাৰ পৰম পিতৃ পিতামহসকল মৃত্যু হৈ গ'ল, ইয়াৰ পাছতো আমি মৰিব লাগিব, গতিকে সেই মৃত্যুক আমি ভয় কৰিবলৈ পলাই ফুৰিলে হ'ব জানো,
নহয়নে? মই যদি আজি মৰা ভয়ত মাটি বাগতৰ পৰা মৰিগাঁৱত আহিলোঁ যেনিবা আকৌ মৰিগাঁৱৰ পৰা কালি যাওঁ শিলাসোৰত আহিলোঁ হা যাতে জমে নাপাওঁ বুলি বোলে যদি মই ঘূৰি ফুৰোঁ হ'বনে? নহ'ব, ডিব্ৰুগড় যাওঁ, কলিকতা যাওঁ, জাৰ্মান, জাপান, আমেৰিকা য'তে নাযাওঁ ত'তে কাল ফুৰা সফুৰা বেংক কামোৱা তিনিটা জমাটোতে পাব পাব পাব, ৰেহাই নাই বোলে তাক আমি ভয় কৰি উপায় নাই। হয় ঘৃণা জাতি ধৰ্ম নিৰ্বিশেষে, সেইকাৰণে গংগাৰ পাৰত পৰিশ্ৰী ৰজাই শুকদেৱক কৈছিলে, গুৰুবা আপুনি যে কৰিব আছে ভকত ভকত ভকত, কলিত কাক ভকত বুলি ক'ব? তেতিয়া শুকদেৱে কৈছিলে, কলিত যিসকল লোকে মহান ভাগৱত একান্ত চিতে শুনিব সেইসকলক ভকত বুলি কয়, যি সম্প্ৰদায় যি জাতিয়ে নহওক প্ৰশ্ন নাই, হয়নে? জাতি ধৰ্ম মানে নিৰ্বিশেষে কোচ কলিতা ব্ৰাহ্মণ মহন্ত হীৰা লালুং মিকিৰ আহোম হয় যোগী বড়ো কছাৰী মিৰি মিচিমি সিংফু পাটকাই নগা দখলা যিমান আছে সকলো মানুহ যিসকলে একান্ত চিতে ভাগৱত শুনি থাকে সেইসকল ভকত, আৰু সেইসকলক পাওঁ বুলি মাথাত ল'লেই আমি ইহঁতলৈ পোৱাকালে মুক্তি পাম। সেয়ে হ'ল ভাগৱতৰ তাৎপৰ্যত মহাপুৰুষ শংকৰদেৱে লিখিছে, এই ৰাম যিটো মহামেল জাতি সিও শুদ্ধ হোৱে আতি অমুখে মাত্ৰ হৰি নাম লৈ কলিৰ অভয়ত গৈ নামত শৰণ লৈ অৰহিলাস মতে ধৰ্ম গতিকে আমি অতি সোনকালে ঘৃণাৰ ভাৱটো ত্যাগ দি একান্ত চিতে ভাগৱত শুনিব লাগিব। ভাগৱত ভাগৱতৰ চাৰিটা আখৰ চাৰি প্ৰকাৰে আমাক আজি বুজাব বা বুজাই গৈ আছে। প্ৰথম প্ৰকাৰটো হ'ল গংগা পাৰ শুকদেৱে পৰিচিত বুজোৱা, দুই নম্বৰটো হ'ল আমাৰ ভাৰজা পুত্ৰ ল'ৰা ছোৱালী সংসাৰখনৰ মাজত আকৌ আমাক বুজাই গৈ আছে দেহ মাৰ্গত ভাগৱতে যিমান দেহে সিমান, দেহে যিমান ভাগৱতে সিমান। চতুৰ্থ প্ৰকাৰে আমাক বুজাই গৈ আছে বা বুজাব আমাৰ সদায় যে সূৰ্যৰ লগত যে আয়ুটো হৰণ হৈ গৈ আছে তাক আমি ভূক্ষেপে কৰা নাই, এদিন আমি মৃত্যু হ'ব লাগিব লাগিব। গতিকে এই চাৰিটা প্ৰকাৰে আমাক বুজাই যাব। এতিয়া আমি যদি দেহ মাৰ্গত চাওঁ তেনেহ'লে আজি এইখনে হ'ল মহান গংগাৰ পাৰ, আৰু ইয়াতে সাধুগুৰু বৈষ্ণৱৰ মাজত যি মহান ভাগৱত হৈ আছে আমি আটাই পৰিচিত ৰজা। এই মহান ভাগৱতৰ পৰা যিকেইটা বাণী ওলাই আছে এইকেইটাই হ'ল শুকদেৱৰ বাণী। গতিকে আজি পোনে পোনে চাবলগীয়া হ'লে আপোনালোকে দুটাকৈ পাৰ্ট পাইছে, কি প্ৰথম পাৰ্টটো হ'ল আপোনালোকে দেৱহূতি মাতৃ পাৰ্ট পাইছে, পুৰুষে হওক মহিলাই হওক সকলোৱে। দেৱহূতি অৰ্থটো কি? যিসকলে শাস্ত্ৰত উত্তম গীতা ভাগৱত ধৰ্মৰ উত্তম নাম দেৱৰ উত্তম দৈৱকী নন্দন চৰণে কুৰুপ্ৰ নাম মন প্ৰাণ দেহ সকলো ভগৱান কৃষ্ণৰ ওচৰত যিসকলে আহুতি দিব পাৰে তাকে কৈছে দেৱহূতি। আৰু পৰিশ্ৰী ৰজা মানে আমাক পৰিশ্ৰী ৰজাকো সাতদিনৰ ভিতৰতে তখন দেখে দংশন কৰিলে, আমাকো এই সাতটা বাৰ ঘৰত ভিতৰতে কোনোবা এটা বায়ে কোনোবা এটা বায়ে তখন দেখে আমাক দংশন কৰিব কৰিব। যিদিনাই মই আই গৰ্ভৰ পৰা ভূমিত পৰা হ'ল সেইদিনাই মোৰ গাত সিংগিমুনি অভিশাপটো লাগিল, সাতটা বাৰৰ ভিতৰত কোনোবা এটা বাৰে তখন দেখে দংশন কৰিব। গতিকে আমাৰ ৰেহাই নাই, কাই মন বাইক এক কৰা আজি ৰজা পৰিহিত হোৱা দেৱতী মাতৃ হৈ যদি আপোনাসকলে এই ভাগৱত শুনিব পাৰে ইহকালে পৰকালে আপোনাসকলে য'তে জন্ম নাপাওক ত'তে শান্তি আৰু সুখ নিশ্চয় পাব, আৰু শেষত আত্মাকো যে গতি দিব পাৰিব। চাৰি বেদ চৌদ শাস্ত্ৰ ওঠৰ পুৰাণে আমাক তাকেই বুজাই আছে। গোবিন্দ আৰু জীৱ সমস্ত বিধিৰ সংসাৰ যেন তাকৈ
যাহাকো জানিলে লোক সমস্ত পাপত হন্তে বিরগতি হইবে গো কিন্তু এতিয়া এটা কথা কৈ যোৱাছো, এক নম্বৰ কথাটো হ'ল কি কি কৰ্ম কৰিলে নৰসকলৰ পূজ্য সঞ্চয় হয় সেইটো মুখ্য। দুই নম্বৰ কি কি কৰ্ম কৰিলে নৰসকল পাপত মজে, ইহকালে পৰকালে অধুগতি যায়, শান্তি ক'তো বিচাৰি নাপায়, এইখন কথা মোক বুজাই দিয়ে। দুই তিন নম্বৰ বুজাই দিয়ক কি কি কৰ্ম কেনেধৰণে চলিলে ভাল সতী সন্তান জন্ম দি পিতৃ মাতৃয়ে আনন্দ পায় আৰু লগতে তেওঁলোকৰ পিতৃ পিতামহসকলক মুক্তি দিব পাৰে, এইখন কথা। আৰু চতুৰ্থ প্ৰকাৰে মোক আপুনি বুজাই দিয়ক কেইটা গুণৰ আশ্ৰয় ল'লে মানুহে ইহকালে পৰকালে গতি পায় বা মুক্তি পায় বা শান্তি পায় সুখ পায়, আৰু কেইটা কেইটা বস্তু বাদ দিলে শান্তি পায়, আৰু কেইটা বস্তু হৃদয়ত ল'লে অধুগতি যায়, আটাইখন কথা মোক বুজাই আজি কপিল মুনিক আহ্বান কৰিছে তেওঁৰ মাতৃ দেৱহূতিয়ে। গতিকে আজি এই চাৰি প্ৰকাৰে আমাক বুজাই যাব কৰ্মটো কি কৰ্ম কৰিলে পাপ হয়, উঠি অহা যুৱক যুৱতী প্ৰজন্মসকলে জানি লোৱা উচিত, যেনে আমি কাৰোবাৰ পুণ্য নাশ কৰিম তেনেহ'লে জানিব মই যদি কাৰোবাৰ পুণ্য নাশ কৰিলোঁ তেনেহ'লে লক্ষ লক্ষ পাপে মোক বেৰি ল'ব, পাপৰ পৰা নিষ্ঠা নাপাম। কাৰোবাৰ যদি অপকাৰ সাধন কৰা হয় তাত পাপ জন্ম হয়, কাৰোবাৰ যদি অন্তৰত আঘাত দিয়ে তাত পাপ জন্ম হয়, আৰু পিতৃ মাতৃৰ কথাখিনি অলপ পাছত আহিবগৈ, পিতৃ মাতৃক কেনে ব্যৱহাৰ কৰিব লাগিব। আৰু পঞ্চমত মোক এইখন কথা বুজাই দিয়ক, আজি দেৱহূতি মাতৃয়ে কৈছে আমাৰ পঞ্চভূতি দেহাটো, এই পঞ্চভূতি দেহাটোৱেনো কেনেকৈ ঈশ্বৰৰ নাম লৈ কোন নামে গতি দিব, এই মন কথা খুব বঢ়িয়াকৈ মোক বুজাই দিয়ক বুলি আজি দেৱহূতি মাতৃয়ে আহ্বান কৰিছে। আৰু কপিল মুনিয়ে আজি এইখন কথা আমাক বুজাব, আৰু এইখন কথাকে গংগা পাৰ শুকদেৱে পৰিচিতক ক'ব, আৰু আমি এইখন কথা যদি আজি টোপোলা এটি বান্ধি লৈ যাব পৰা যায় তেনেহ'লে নিশ্চয় গতিব। কাৰণ এক নম্বৰ সমভাৱ পৰোপকাৰ যদি সাধন কৰিব পৰা সি এটা, নিৰাশ্ৰয়ত আশ্ৰয় দিয়া এটা, কাকো মিছা কথা নক'ব শুদ্ধ চিতে, এই পৃথিৱীখনত যেতিয়া সৎভাৱে আপুনি চলিবা চলন ফুৰণ ৰীতি নীতি বজাই ৰাখিব এইবোৰত পুণ্য জন্ম। যেনেকৈ বাটত এডাল বৰ ধুনীয়া গছ আছে, বহু ৰাইজকে চাহ দি আছে, হয়নে? সেইডাল গছৰ ডালত উঠি যদি কোনোবাই ডাল দুটা কাটি আছে তাৰ পাপ হৈ আছে, আয়ু কমিয়ে আছে। কোনোবাই যদি ৰাস্তা কিনাৰত এডাল বৰ ধুনীয়া গছ পুলি ৰুই আছে তেনেহ'লে তাৰ পুণ্য সঞ্চয় হৈ আছে, আয়ু বাঢ়ি আছে। তদুপ আমি উঠি অহা যুৱক যুৱতীসকলক এইখন কথা বুজাব লাগিব, কাৰো অনিষ্ট সাধন নকৰিবা, অনিষ্ট সাধন কৰিলে পাপ জন্ম হয়নে? গতিকে সকলোকে সমভাৱ দেখিবা, মহাপুৰুষ শংকৰদেৱে কি তততে লেখা নাই, কি আছিলে, জ্ঞানী সাধু বামুণ
কুকুর শিকাল গধুর আত্মার রাম জানিয়া সবাকু করব প্রণাম। এক নম্বর আমার লাগবে সমভাব, এই সমভাবটা যেটা আনি তার আমি পুণ্য পাব, হয় না? দুই নম্বর আমি পর উপকার সাধন করা, পর উপকার সাধন করলে একটা অশ্বমেধ যজ্ঞ করে যে ফল পায় পর উপকার সাধন করলেও সেই ফল পায়। তদুপ এনেক নিরাশ্রয় আশ্রয় দিয়া পুরা আদি করে যাওতে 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 এ বারোটা বারোটা হল, হয় আকো বেয়া বারোটা ওলাব অহংকার অভিমান অসূয়া বাহাদুরি টেম্পা গৌরব জেদর পরা আদি করে পর আত্মসম্মানত আঘাত দিয়া পর অনিষ্ট সাধন করা পরক হিংসা করা এনে ধরনের বারোটা আহ। এই বারোটা আমি বাদ দি ভাল বারোটা যেটা যিদিনা আমি টুকুলা বানি লোক পাইম সেই বারোটা আক কোনটা টুকুলা সুমায় জানে তার চারিটা বস্তু আছে ধৈর্য সহ্য ক্ষমা দয়া। এই টুকুলাটা যেটা আমি ডিঙিত বা কঁকালত বান্ধি লম অচিরে আমাক ঈশ্বরে কৃপা নকরা কোনো অর্থ নাই। সেইকাৰণে দেৱঋষি নাৰদে প্ৰভুভক্ত কৈছিল আপোনাৰ বোলে কৃপা হ'ব নাম এটা আছে, হয় জানো? এ প্ৰভুৱে কৈছে হয় কৃপা হ'ব নাম এটা আছে, সেইকাৰণে আমি কি কৰি ফুৰে বা আপুনি বুলি তেতিয়া কৃষ্ণ যে সেইটো নামে কি কম দাদা দেৱহতি যিসকলে সদায় নিষ্কাম ভকতিৰ সৈতে অহিংসা পৰম ধৰ্ম মানি লৈ কর্মত আগবাড়ি আছে সেইসকল মই কৃপা সাগর নামটোৱে কৃপা করিম। এইখন পৃথিবী পৃথিবীত দুঃখ কি বস্তু বুঝি নাপাব, অশান্তি কি বস্তু বুঝি নাপাব, হয়নে? এই অলপতে এখন বহুত দূরত উজানি পিনে অরুণাচল সীমাত ভাগবতত গৈছিলোঁ, এটা ঈশ্বর উচ্চতা ফোন লোক সকলে বুলি গেল এগারী মানুষে কি কৈছে জানে? বাৰু এতিয়া সেৱা বুজা দিছে কওঁ আৰু, এতিয়া কি বুলিনো সেৱা লওঁ ঈশ্বৰে মোকচোন চব দিলেই, আজিলৈ সৰুকালতে ক'তো দুখ পোৱাই নাই অশান্তি পোৱা নাই, হয় ধন ধান এসোপা দিছে পুত্ৰ পোৱাইও দিলে নাতি পুতিও দিলে, এতিয়া মই কি বুলি গোসাঁই সেৱা লওঁ আৰু চাওক সেইজন মানুহ। আকৌ এগৰাকীয়ে এই সেৱাটো কৈছে কি জানে? এইখন পৃথিৱীৰ শান্তি বুলি কোৱা কি বস্তু তাৰ কাৰণে মই আজিলৈ বুজিয়ে পোৱা নাই, দুখটো সদায় কান্দোতে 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 গোটেই জীৱনটো গৈছে আৰু গোসাঁই কিবা এটা আশীৰ্বাদ দিয়ক আৰু। এতিয়া মন কওক একেখনে পৃথিৱী একেখনে গাঁও, হয়নে? এজনৰ কোনো অভাৱে নাই, ঈশ্বৰৰ ওচৰত মাগিবলগীয়া বস্তুৱে বোলে নাই, গতিকে মই ঈশ্বৰৰ ওচৰত সেৱাহে কৰিম আৰু। তেওঁলোকে মাগিবলগীয়া বস্তু নাই, ঢেৰ দিলে আনন্দ ঢেৰ দিলে। আৰু এগৰাকীয়ে কৈছে মানে আনন্দ ৰং ৰহস্য শান্তি সুখ ক'ত আছে মই আজিলৈ দেখাই নাই, পৃথিৱী একেখন সেইটোকে আমাক বুজালে উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকে সদায় সত্যতা হৃদয়ত জীয়াই ৰাখক। দেৱঋষি নাৰদ কৃষ্ণ কৈছে মই কাক শান্তি দিওঁ জানা? যিসকল লোকে পৰ শান্তি বিচাৰি ঘূৰি থাকে, যিসকলে পৰ উপকাৰ সাধন কৰি ঘূৰি ফুৰে, সেইসকলে ক'ব নালাগে কোনোদিনে মোক মোক শান্তি দিয়ক মোক উপকাৰ কৰক বুলি ক'ব নালাগে। দেৱঋষিৰা মই এনেই ৰূপ জাতি এইসকলক শান্তি দিম আৰু উপকাৰ কৰিম, গতিকে উঠি অহা যুৱক যুৱতী প্ৰজন্মসকলে সত্যতা হৃদয়ত জীয়াই ৰাখি যদি আপোনাসকলে পৰ উপকাৰ সাধন কৰিব পাৰে পৰক শান্তি দিয়াত যদি আগবাঢ়িব পাৰে তেনেহ'লে আপুনি এদিন বুকু ফিন্দাই ক'ব পাৰিব ভগৱানে মোক শান্তি সুখ দিবই দিবই, কাৰণ ভগৱন্তৰ নিচিনা দয়ালু পৃথিৱীত কোনো নাই। প্ৰভু ভগৱন্তে দুষ্টক দমন শান্তক পালন কৰিবৰ কাৰণে যোগে যোগে অৱতাৰ লৈ আছে আৰু লৈ থাকিব। সেই উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল তেওঁ নিজৰ মামাই কংসকো কৃষ্ণই বধ কৰিলে, তেনেহ'লে আমিতো আকৌ তেওঁক কৃষ্ণৰ মামায়েকে নালাগো ন? আমি বেয়া কাম কৰিলে যে কৃষ্ণই আমাক দমন নকৰিব বা দুখ নিৰ্বতা মানে নাই, ভগৱন্তে কৈছে যদা যদা হি ধৰ্মেচ্ছ গ্লানি ভৱতি ভাৰত অবৈত স্থানয় ধৰ্মেচ্ছ তদাত্মানং চিজ্জামিহম পৰিত্ৰাণায় সাধুনাং বিনাশয় সদুষ্কৃতাম ধৰ্ম সংস্থাপনায় অসম্ভৱ আমি যোগে যোগে। হে লোকসকল দুষ্ট দমন শান্ত পালন কৰি বৈষ্ণৱ সনাতন ধৰ্ম জীয়াই ৰাখিবৰ কাৰণে মই বাৰে বাৰে অৱতাৰ লৈ আছোঁ আৰু লৈ থাকিম। এই বৈষ্ণৱ সনাতন ধৰ্মটো আজি ধৰ্ম নহয়,
পৃথিবী সজ্জন কই চন্দ্র সূর্য জি দিনে প্রভুগন্তে জন্ম দিয়ালে সেই দিনে বৈষ্ণব সনাতন ধর্ম জন্ম দিয়ালে হয় নাই গোসাই হোক আপনাদের ভাগবত তাৎপর্য মহাপুর শঙ্করদেবে এখানে লিখেছে ও কৃষ্ণ সূর্য ভয়ন্ত দি ধরিয়ে ও নাম ধর্ম করিলা বিদি ধরিয়ে কৃষ্ণ সূর্য যদিনাই জন্ম হল সেইদিনাই বৈষ্ণব সনাতন ধর্ম জন্ম দিয়া হল আর এই বৈষ্ণব সনাতন ধর্ম সেই কারণে জ্যোতিষ ভিগু আদি বামুণি সকলে কইছে এই লোকসকল আকাশ ফলে চাব যদিনালে আপনাদের চন্দ্র সূর্য দেখি থাকিব সেইদিনাল বৈষ্ণব সনাতন ধর্ম জিয়াই থাকিব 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 কোনোবা দুটা একটা গ্লানি করবলগিয়া হলে তেও নিজেই পাপত পড়ি নিজেই দুঃখ ভুগিব পাব প্রভু ভগবন্তে সদায় বৈষ্ণব সনাতন ধর্মটো সোঁহাতৰ মুঠিত রাখি আছে গতি এই উঠি যুবক যুবতী প্রজন্ম সকল কাকো হিংসা নকৰিবা কারো অন্যায় নকৰিবা কারো আত্মসন্মানত আঘাত দিবা কাকো অহংকার নকৰিবা কারো জেদ বাদ নালাগিবা তেনেহলে আপনার ঈশ্বরের কৃপা নকৰা কোনো অর্থ না আর যেতিয়া মই এসোপা বেয়া কাম করে ফুরিম দিনে রাতিয়ে তারপর যদি মই ভগবানের ওসর কও মোক কৃপা কর কৃপা কর কৃপা কর করব নাকি নকরে বিচার নাই গতি আমি সৎ হওয়াটে পরম কর্তব্য সেই কারণে স্বামী বিবেকানন্দর বাণী গ্রন্থখনত সর্বশেষত গীতা ভাগবত পুরাণ চালি যাই চাই স্বামী বিবেকানন্দদেবে এটি কথা লিখি থৈ গল সতর হয় নাই অসতর জয় নাই এই উঠি যুবক যুবতী প্রজন্ম সকল এইবর কথা যদি কানত লয় তেনহলে এখন পৃথিবীত আপনাদের শান্তি ভরাল যতে যায় ততে পাল আর যখন চারি বেদ ছটকাতো অন্ধ পুরাণের কথাব কানত নুসুমায় এইবর পালন করবা নাজানে বা নয় নকরে হে সকলে কোরবা শান্তি ভরাল এটা আছে বলে বিচার ফুরলে নহব নহবি এই গুরুজন আপনি পরবন্ধে বিভিন্ন ধরনের যে তাত্ত্বিক কথা আনিছে আমি মথুরি সুখী হয়েছি আর আমার অঞ্চলের মিলিও গেছে কিন্তু অকনমান আপনি আখ্যান এটা এই অরুণাচললে যাওঁতে দুগৰাকী মাতৃ কথা কলে সেই মাতৃ দুগৰাকী কথাখিনি আর আজি দেবহতিয়ে পুত্রর ওসর কি দিছে এই কথাখিনির মজাত মানে অকনমান কথা এটা আপনার জানিব বিচারিছো ঘটনা হল এগারী আহে যে প্রভু আপনার সামনে কইছে যে মোক কোক শান্তি ধন টাকা পয়সা একু নালাগে ঈশ্বরে সকলো দিছে আর এগারিয়ে কৈছে যে সদায় মোর দুঃখ বেদনায় সদায় ভরপুর কিন্তু কোকর মোক কোনোদিন এখানে নেদেখে আর আজি আমার যেবহতী মাতৃ তাই পুত্রর ওসর কি বিচারিছে তখন সকলের যাচারিছে যে আমার আজ পুত্রর ওসর দেবহতীও পরকালের বিদ বিচারিছে নে বর্তমান জগত সুখ শান্তি বিচারিছে এই কথাখিন সাবধান কৃষ্ণ আমার গোসাইজনে যে কথা আমার অসমত ওসর আগবাই দিছে জন্মে জন্মে এই সকলের পাওয়া আমার মাথা চাও এই সকল আমার গুরু কারণ যখন মহান ভাগবত দ্বাস কথা আঙুলিয়াই দিব পারে সেই সকল তারমানে আমি নজানাতো আমাক জন্মায় জানাই দিব বিচার বা আমি এই থৈ যাওয়াটো এতিয়া হে আকো কথা শুনার লগে আকো ওলাই পড়ে নহলে তো এই কথা নোলালেই হয়নে গতি এগারী মানুষে সেইগারী মানুষে কৈছে যে ভাগ্য বেয়া গতি এই সংসার পৃথিবীত কত যে শান্তি কত যে সুখ আছে আজিলে দেখা নাই কেবল চকু পানি আর এগারে কৈছে ভগবন্তক কি বলে সেবা করি কিনা লাগে সেবা করবলিয়া দরকার নাই মো সকলো দিছে মানে এনেহে করবো সেবা ভগবন্তর ওসর মানে একু নিবিচার হয়নে সেইখানে সেইজনে আক কৈছে কি অন্য আক সেইজনের কথা কৈছে কি ভাগ্য তো বড় ভাল হয় এটা ভাগ্য এগারে কয়ে আছে ভাগ্য বেয়া এগারে কৈছে এগারে কৈছে ভাগ্য বড় ভাল সেই কারণে স্বামী বিবেকানন্দর বাণী গ্রন্থ লিখিছে
ভাগ্য কোপরা জন্ম হয় উঠি যুবক যুবতী প্রজন্ম সকলে আজি জানি লওয়া উচিত। ভাগ্য আপনা আপনি নাহে আমার ওসর কোপরা জন্ম হয় জানে কর্ম উপজন্ম যিজন মানুষে ভাল কর্ম করিব তার ভাগ্য সদায় ভাল হয়ে থাকবে। সেই কারণে স্বামী বিবেকানন্দ বাড়ির গ্রন্থ লিখেছে এই উঠি যুবক যুবতী প্রজন্ম সকল রাতেপা শুই উঠি খুব বেয়া কাম এটা করব এদিন অমান করব গধুলি পড়লে আপনার ভাগ্য বেয়াই হবে। আর রাতেপা শুই উঠি খুব ভাল কাম এটা করব কোনো সাধুগুরু বৈষ্ণব ভক্তর চরণ ধরে মাথা লোক বা নমস্কার এটা করব দেখব আপনার গধুলি পড়লে ভাগ্য ভাল। গতি ভাগ্যর আন একটা নাম কি? ভাগ্যর আন একটা নাম কর্ম। আর একটা আন নাম কি? বুদ্ধি। আর একটা আন নাম কি? যত্ন। আর একটা আন নাম কি? পরিশ্রম। এই চারিটা বস্তু যখন লড়ি গাত আছে বা যখন বয়ী জিয়াই আমার লোকসলের মাজত আছে সেইজনের ভাগ্য সদায় ভালেই হয়ে থাকবে। ভালেই ভাগ্য বেয়া তোমার বা কিন্তু মহে আজি পরক হিংসা করে মানে বেয়া কাম একটা করে থাকি আইসুন আহার কারণে মো ভাগ্য বেয়া দেখি হয়নে। গতি কর্ম উপর ভাগ্য এইগারী মানুষের কর্ম পূর্বজন্মর বিধি লিখন নজায় খন্ডন কারো শক্তি আছে তা করবে কোনো ভাল কাম করে আহি আছে কতো বেয়া কাম করা নাই গতি কতো কোনোদিনে ঈশ্বরের দুঃখ দিয়া নাই। আর এইজনে এই জন্মত বা কি বেয়া করলে তো অন্তই নাই আরও আগে কি জন্মত বা কি বেয়া কাম করেছে তার অন্ত নাই গতি আজ সদায় চকু পানি বই দিয়ে গতি বস্তুটা আমাক বনাইছে বা বুঝাইছে উঠি যুবক যুবতী প্রজন্ম সকল এটা আমি আজি আমি সমাজত যানি মানুষ মূর চকুর আগত বড় ভাল লাগিছে কিন্তু বহুখান ডাঠ লাগে হয়নে। কারণ সেদিনা এখন যমুনামুখ ভাগবত যাইও এনে ধরনের বয় বৃদ্ধ মানুষ চাপ পিটি আছে বড় ভাল লাগিছে কিন্তু লাগিলে কামত হব কি চাবা যাও যদি মূর আজি আপনার সকলের মাজত কবা গেলে মূর আজি বহুত লস লসে হব এটা কারণ মূর চকুর আগত যানি ভকত আর ভকতনী বহি আছে আটাইখিন মূরত জ্ঞানী বেশি জ্ঞানী সকলে বহি আছে আর মানে যখন জানো তাতক সকলে বেশি জানাখিনিয়ে জানি আছে হয়নে। গতি মানে এটা কাক বুঝাব লাগবে কাক জ্ঞান দান দিব লাগিব শাস্ত্র কেছে জ্ঞান দান দিলে গীতা দানের সমান যুখ্যা বা ফল পায় গতি মানে তার একটা উদাহরণ দিয়েছিলাম জম পুরাণের উদাহরণ দুজন মানুষ মৃত্যু হল গোসাই গোসাইনী সকলে কান দিব মৃত্যু হওয়ার আত্মা গীতা চিত্রগুপ্ত মানে অফিসত বিচার করেছে আমার যখন অল্প ভাল বেয়া ভাল বেয়া মিলি থাকে আমি সকলে যাই সে অফিসত হাজির হবা লাগিব লাগবে আর যখন ভাল কাম করিয়ে মানে মৃত্যু লাভ করব সে সকলে এডাল অফিসত আর হাজির হবলগিয়া নাই পুনে পুনে বিষ্ণুটোতে গুছি যাব সেই দুটা আত্মা যাওয়ার মানে চিত্রগুপ্ত লিখেছে এজন মানুষের দশজন মানুষ জ্ঞান দান দি থাকে দশ নম্বর আর ইজনে এজনক জ্ঞান দান দি থাকে দশ নম্বর দেওয়ার কাল ফুরা খফুরা ব্যাংক কামার তিনটা জমাতে এডক আগুয়াই যায় মানে কিন্তু স্যার আপনার ভুল হল ভুল হল কি ভুল হল ভাবি কে এইজনে দশজনক জ্ঞান দি থাকে আপনি এক নম্বরকে দিছে দশ নম্বর আর এইজনে এজনক জ্ঞান দি থাকে তাকে আপনি দশ নম্বরে লিখলে ভুল হল আপনার চিত্রগুপ্ত কে এই মূর্খ জমতো ধর তোমালে মূর লিখনি ভুল বুঝবলগিয়া নাই এই মানুষজনে দশজন জ্ঞানী মানুষ জ্ঞান দান দি থাকে এক নম্বরকে দশ নম্বর পাল আর এইজনে কিন্তু এজন অজ্ঞানী মানুষ জ্ঞান দান দি থাকার কারণে একেলগে দশ নম্বর পালে হয়নে। এতিয়া মূর চকুর আগত আজি সমাজস্থলীত যিখিনি গুরু বৈষ্ণব ভকত ভকতনী আছে এই সকল আটাই সকল জ্ঞান এই সকল মানে জ্ঞানের কথা কোতে কোতে কি নাম পাম আজি ঈশ্বরে জানি নপাবও পাম হয়নে বাবু। গতি মোক লাগে কিছু নুবুজা লড়া ছোৱালী ডেকা গাহু হয়নে অল্প অজ্ঞানী জানা নাই সেই সকল যদি মই দিনে ৰাতিয়ে জ্ঞান দি থৈ যাব পাৰোঁ সেইসকল যদি জ্ঞানী হৈ যায় সেইসকল জ্ঞানী হৈ যায় যেতিয়া ঘৰত
তেওঁলোকৰ পিতৃ মাতৃয়ে পৰম শান্তি পায় ককা আইতাকে বৰ আনন্দ পায় তেনেহ'লে জানিব মই বুধৰ নামৰ বেছিকে পাওঁ এই মোৰ হিচাপে আছে ক'ব নাই ইমান ভাগৱত গাই ফুৰা ক'ত নহ'ব তেওঁ বছৰ বয়স হ'ব নাম কীৰ্তন হৰিনাম অদা পালি হয়নে নাম ক'ত গাই আজিলৈ ভাগৱত গাই আছো মোৰ এদিন হিচাপ নিকা থাকো যদি কেনেবাকৈ প্ৰভু ভগৱতে ভালটো লেখনি আছে মাৰি আছে ভালে হ'ল এমুঠামান হ'ব নহয় আৰু যদি কেনেবাকৈ ভালখিনি লিখিব পাহৰি পেলাই চিত্ৰগুপ্ত যদি ক'ৰবাত বেয়াখিনিহে লিখি আছে মৰিলো নহয় কথাই কথা পঞ্চদম গত হয়নে গতিকে গোসাঁই উত্তৰ সেইটোৱে গতিকে আমি ভাল কৰ্ম কৰি যাব লাগিব এইটো জন্মত যিমানখিনি বেয়া কাম কৰিম ধৰি লওক মই 80টা বেয়া কাম কৰা হ'ল কিন্তু যাওঁতে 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 মৰা শেষৰ দিনালৈ 40টা ঢোকা হৈ গ'ল ঋণ হৈ গ'ল পৰিশোধ কৰা হৈ গ'ল 40টা বাকী হ'ল ৰ'লে সেই বাকীকেইটা সেই 40টা পৰি ৰ'ব কোনোবা আকৌ ঈশ্বৰে সুবিধা পায় চিত্ৰগুপ্তৰ সুবিধা পায় সেইবাৰ সোমোৱাই দিব তাই এটা মই অকণমান আগুৱাই গ'লোঁ বেয়া নাপাব যেনে এতিয়া আমাৰ গোসাঁই কোৱা কথাটো তেনেকৈ যাওঁতে যাওঁতে হৰিচন্দ্ৰ ৰজা 11টা জন্মৰ আগত যিকণ পাপ ভুগিবাৰ ৰ'ল যোৱাৰ কাৰণে পাছৰ 11টা জন্মৰ পাছত হৰিচন্দ্ৰ ৰজা হৰিচন্দ্ৰ ৰজা হৈ তেওঁ নিজৰ পত্নীক বিক্ৰী কৰিলে চাওকচোন বাৰু কম দুখৰ বিষয়নে নিজৰ পত্নীগৰাকী যদি খাবা নাপায় পুৰুষ কোনোবা মৰি ঢুকায় তেওঁ কাকো নিদেই কিন্তু সোণৰ আসনত বহি থকা হৰিচন্দ্ৰ ৰজাই নিজৰ পত্নীকো বামুণৰ ঘৰত বিক্ৰী কৰিলে সেয়ে নহ'ল আকৌ নিজে গৈ চান্দালৰ ঘৰত বিক্ৰী হ'ল যেতিয়া চান্দালে আনি এঠাল ভাত আগবঢ়াই দিছে এইঠাল ভাত খোৱা আৰু কামত লগা মানুহ পোৱা কামত হয় তেতিয়া হৰিচন্দ্ৰ ৰজাই বুকৰ বুকে বুকে কান্দি সৰ্বশেষত কান্দি কান্দি ঈশ্বৰক কৈছে ঈশ্বৰ তোমাৰ সুবিচাৰ নাই নাই মই 11টা জন্মৰ কথা জানো কাৰো দুখ কৰা নাই ভুল কৰা নাই অপৰাধ কৰা নাই পাপ কৰা নাই তেনে স্বত্বত এইটো জন্মত মই ৰজা হৈ মোৰ নিজৰ পত্নীক বিক্ৰী কৰালে আপুনি আৰু মই আজি মই যদি এঘৰ বামুণত বিক্ৰী হ'লোঁ হয় তেওঁ আছিল কিন্তু মোক বিক্ৰী কৰিলে আপুনি চান্দালৰ ঘৰ আপোনাৰ সুবিচাৰ নাই গতিকে আপুনি যে ভগৱান দুষ্টক দমন শান্তক পালন কৰিবৰ কাৰণে আহিছে কিন্তু আপোনাৰ আচল সুবিচাৰ নাই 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 এই বুলি বুকত ভোকে ভোকে যেতিয়া দুগুৰি কান্দি আছে তেতিয়া আকাশবাণী উঠিল হে হৰিচন্দ্ৰ তুমি যে মোক ইমান নিন্দা কৰিছা 11টা জন্মৰ কথা জানা তুমি বোলে জানো আৰু অন্যায় কৰা নাই দুখ কৰা নাই ভুল কৰা নাই অপৰাধ কৰা নাই পাপ কৰা নাই হয় তাৰ আগৰ জন্মটোত যে যিকোন পাপ কৰিছিলা যিকণ এৰা ভাত আনক খুৱাইছিলা তাৰ কাৰণে আজি চান্দালৰ ভাত খাবলগীয়া হ'ল তাৰ কাৰণে আজি তোমাৰ তিৰোতা এইবাৰে নহয় অহা বছৰ যে তোমাৰ তিৰোতা পাবা নহয় 12 বছৰ তুমি নোপোৱা তোমাৰ তিৰোতা আৰু 12 বছৰ তুমি চান্দালৰ ভাত খাব লাগিব অ হাতে কোৰ ডাঙৰলৈয়া ৰহিল চান্দাল বৈল হৰিচন্দ্ৰ দৈৱৰলিখনে সেইকাৰণে সেই উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকে বুজি লওক আমাৰ এইখনৰ নাম কি জানে কপা চৈ যিদিনাই মই ভাল বেয়া মোৰ কৰ্মখিনি আকৌ বিধতাই লিখনি মাৰিব তাৰ নাম আকৌ সেইখিনি জেগাৰ নামে বিধি হ'ল দেখিছেনে জেগা একেখিনি নামবোৰ দেখাই যাব 3টা জন্মৰ আগৰ পাছলৈ যিবোৰ আমি ভুগিবলগীয়া ভালে হওক বেয়াই হওক তাৰ নাম ভাগ্য হ'ব 11টা জন্মৰ আগৰ পাছলৈ যিবোৰ ভাল বেয়া ভুগিবলগীয়া হয় তাৰ নাম হ'ব দ্ৰব্য 100টা জন্মৰ আগৰ পাছলৈ যিবোৰ ভুগিবলগীয়া হয় তাৰ নাম হ'ব বাসনা তাৰো আগৰ কিছুমান যদি আমি ভুগিবলগীয়া হয় তাৰ নামে ক'ব অদৃষ্ট ক'ব লাগে শুনে কোনোবাই কয়নে অদৃষ্টই বেয়া আছিল হয় কোনোবাই কয় দ্ৰব্যই বেয়া আছে কোনোবাই কয় ভাগ্যই বেয়া আছে কোনোবাই কয় বাসনাই বেয়া আছে হয় এই বাসনা দ্ৰব্য অদৃষ্টবোৰ কোনে বনাইলে খিলা খোৱা মানুহখিনি মৰিগাঁও মানুহে বনাই দিয়ে নেকি বা মৰিগাঁওখিনি খিলা খোৱা মানুহে বনাই দিয়েগৈ নেকি নিজেই নিজৰ কৰ্ম ওপৰত নিজৰ নিজ গতিকে উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকে এইখন কথা কাণ দিয়ক বা আমাৰ সকলৰ যিটো গতি হ'ল হ'ল আৰু নহয়নে
আমাৰ যে সকলো এতিয়া গুটি এটাই আছে আৰু কি আপোনালোকে মুখ্য পদটো পাব তাৰমানে ধৰ্ম অৰ্থ কাম মুখ্য চাৰিটা পদৰে তিনিটা পদ আমাৰ উই গ'ল এটা আছে সাধুগুৰু বৈষ্ণৱ ভকতৰ পাৱ ধূলি লওক লৈ শাস্ত্ৰ ভাগৱত শুনি মুখ্য পদটো লৈ পেলাই গুচি যাওক কিন্তু হে উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল আজি এই কপিল মুনি আখ্যানত আপোনালোকে পাব ধৰ্ম অৰ্থ কাম মুখ্য চাৰিটা কৰ্ম অধিকাৰী হৈ আছে আপোনালোকে গতিকে গীতা ভাগৱত আমাতকৈ কণ কণ ল'ৰা ছোৱালীৰ পৰা ধৰি এইসকলে শুনিব লাগে কাৰণ এইসকলে শুনাৰ লগে লগে অলপ পাছত ওলাব গৈ দেৱহূতী মাতৃৰ গৰ্ভত কপিল মুনি কিয় জন্ম হ'ল হয়নে দেৱহূতী মাতৃও মানুহ আমিও মানুহ আমাৰ গৰ্ভত কিবা নহ'ব নেকি নিশ্চয় হ'ব এয়াই হ'ল কৰ্ম সেইকাৰণে আমাৰ গাঁৱত যে কিছুমান লোকসকলে কয় ঔ উপায় কৰ্ম হয় ধৰ্ম ইও কথা নোহোৱা নহয় আপুনি ভাল কৰ্ম কৰিলে ধৰ্ম কৰিব পাৰিব ভাল কৰ্ম কৰিলে ধন টকা পইচা কেইটামান পাব ধন টকা পইচা কেইটামান পালে সাধুগুৰু বৈষ্ণৱ সন্তুষ্ট কৰাৰ ক্ষমতা এটা পাব গতিকে কৰ্ম বুলি কোৱা বস্তুটো নেৰিবা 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 গোবিন্দ